वेलकम टू ई शिक्षा। नमस्कार, आज भिडिओ मैं क्लास टेनर जी सेकेंड लेसन आज नेल्सन मंडेला नेल्सन मंडेलार फार्ष्ट पार्ट खिर विषय कब नेल्सन मंडेला कौन आसे दक्षिण आफ्रिकार प्रथम जन कला राष्ट्रपति कला राष्ट्रपति मैं क्या कैसे इतने कारण दक्षिण आफ्रिका जिस कला बरण गाँव रंग बरण तो जी कला निम्न श्रेणी जाति धरी ला के धरी ला जेतियालैक नेल्सन मंडेला राष्ट्रपति हिसाब निर्वाचित हुआ ना इतना दक्षिण आफ्रिकात एनेकुवा राजनैतिक परिवेश चली जो निकी केवल बगा सकले माने उच्च श्रेणी मानुक शासन शासक सभी मैं रूल राजत्व और जिस निम्न श्रेणी जाति आईको एक बारे वंचना कर लंग वाक टू फ्रीडम। लंग वाक टू फ्रीडम नेल्सन मंडेलार एन आत्मजीवनी अटोबायोग्राफी निजे लिखी और सीखन नेल्सन मंडेला गोटे जीवन जी निकी जी संग्राम संग्राम विषय नेल्सन मंडेला अटोबायोग्राफी मैं आत्मजीवनी उल्लेख कर किसुटा अंश लेसन जरिए तुम लोग दिया नेल्सन मंडेलार सम्पूर्ण नाम आसे कि नेल्सन रोलिह लाला मंडेला और चमुके आम नेल्सन मंडेला जानू इतना लेसन तो आरम्भ करूँ। 10th May dawned bright and clear. For the past few days, I had been pleasantly beside by dignitaries and world leaders who were coming to pay their respects before the inauguration. The inauguration would be the largest gathering ever of international leaders on South African soil. Yet first paragraph to kiboi se hey dina kon tarikh asil May maho 10 tarikh aur son asil year asil 1994 mane beshi dina kotha na hoy etu je 1994 sono 10 May tarike नेल्सन मंडेला की कोरी बोला आसिले शपथ ग्रहण अनुष्ठान आसिल जे स्वर्ण इन सेरेमनी आसिल हेदना खन आरो हे दिना खन रातिपुआ उठिए गोटे दिन तो केनका होय आसिल जे एटा उज्जवल दिन तेखेतर सम्मुखत रोय आसिल। फॉर द पास्ट फ्यू डेज एटिया जेहेतु नेल्सन मंडेलाय गणतांत्रिक भावे निर्वाचन जयी होयसिल आरो तेर दलेओ जयी होयसिल तेर दल तो आसिल आफ्रिकान नेशनल कांग्रेस। हे दल तो जेहेतु जयी होवार पिसर पृथ्वीर सारिओ पिनर परा जेबिलाक दिग्गज नेता आसिल माने ভাল ভাল डावर डावर नेता आसिल कोनोबा राष्ट्रपति कोनोबा प्रधानमंत्री तेओ हकले कि करिसिल नेल्सन मंडेला जयी हर पिछत तेओ शुभेच्छा प्रदान करिसिल आरो जयी हर केदिन मान लैके तेओ विभिन्न धरणे बा विभिन्न जने शुभेच्छा प्रदान करि आहिसिल आरो तेओ जेहेतु तेओर दले जेहेतु गरिष्ठ संख्यक आसन पाइ पेलाय जयी होइसिल 450 आसनर भितर 252 खन आसन पाबलै सक्षम होइसिल आरो जेहेतु एब्सोल्युट मेजरिटी पाइसिल गरिष्ठ संख्यक आसन जिकिबलै सक्षम होइसिल तो स्वाभाविक भाव सरकार जी दल आलटे सरकार बनबले गई आज। नेक्स्ट पेराग्राफ द सेरेमनीज टुक प्लेस इन द लवली सैंडस्टोन एमपी थिएटर फॉर्म्ड बाय द यूनियन बिल्डिंग्स इन प्रिटोरिया और हे अनुष्ठान कत हम लगा यूनियन बिल्डिंग्स इन प्रिटोरिया यूनियन बिल्डिंग्स आफ्रिका जो निकी राष्ट्रपति भवन कब पार राष्ट्रपति जी कार्यालय अफिस यूनियन बिल्डिंग्स और ठाईखिन जो अवस्थित आज ठाई नाम प्रिटोरिया और हे राष्ट्रपति भवन कि हम ये अनुष्ठान जीतु हम तो कारण तक कि हम लगा अनुष्ठान विशाल आकार डांगर एन अनुष्ठान हम लगा सेरेमनी हम लगा फोर डिकेड्स दिस हेड बीन द सीट अफ व्हाइट सुप्रीमेसी एंड नाउ इट वाज द साइट अफ ए रेनबो गैदरिंग अफ डिफरेंट कलर्स एंड नेशंस फर द इन्स्टलेन अफ साउथ आफ्रिकाज फार्ष्ट डेमोक्रेटिक नन रेसियल गवर्नमेंट। तो कैसे प्रिटोरियार जी निकी बिल्डिंग आई बिल्डिंग जे बहु कई दशक धरी पे तक कने राजत्व कर आसन बहि बगा सकले मानने जब उच्च श्रेणी तक लोक आच्च जातिर लोक आसानी तक आफ्रिका जी राजत्व कर राष्ट्रपतिबाको मानुबाकर निर्वाचित होना कि हल 10 May तारिखे कि हल बिल्डिंग रेनबो निचना हो गई मानने विभिन्न धरण मानने विभिन्न बरण विभिन्न जातिर लोक आ पे विभिन्न उपजाति लोक विभिन्न धर्म निर्विशेषे सको आहिसिल दृश्य तो रामधेनु निचना हो बगा कला हालधिया सको और पृथ्वी दिग्गज नेता डांगर डांगर नेता तक आई पे उपस्थित आटक धुनिया देखने पा गई क्य कारण दक्षिण आफ्रिकार गणतान्त्रिक और जाति धर्म नोहक एन सरकार हम गई आज। नेक्स्ट पेराग्राफ ऑन दैट लवली ऑटम डे आई वाज एकम्पेनीड बाय माय डॉटर जेनानी एटिया ऑन दैट लवली ऑटम डे ऑटम माने बसंत काल
শরৎকাল অন দ্যাট লাভলি অটম ডে আই ওয়াজ একম্পেনিড আর সেই দিনাখন একটা সুন্দর পরিবেশত ম্যান্ডেলাক সঙ্গী দিছিল কোনে তেওঁর জিয়রি ডটার আর নাম আছিল জেনানি অন দ্য পডিয়াম পডিয়াম মানে স্টেডিয়াম অন দ্য পডিয়াম মিস্টার ডি ক্লার্ক ওয়াজ সোর্ন ইন এজ দ্য সেকেন্ড ডেপুটি প্রেসিডেন্ট আমার যে ভারতবর্ষত কি থাকে এজন রাষ্ট্রপতি থাকে আর এজন উপরাষ্ট্রপতি থাকে ঠিক তেনে আফ্রিকাত কি আছিল দুজন উপরাষ্ট্রপতি আছিল আফ্রিকাত কি আছিল দুজন উপরাষ্ট্রপতি আছিল আর এইজন হয়েছে সেকেন্ড এইজন হয়েছে ফার্স্ট এতিয়া পিছফালৰ পৰা কি করা হয়েছিল মানে তেওঁলোকক সম্বর্ধনা জনা হয়েছিল প্রথমতে কাক জনালে মিস্টার ডি ক্লার্ক প্রথমতে এওক মিস্টার ডি ক্লার্কক সম্বর্ধনা জনাইছিল তারপর সম্বর্ধনা জনাইছিল কাক থাবো এম্বেকি প্রথমতে দ্বিতীয়জনক জনাইছিল তারপর প্রথমজনক জনাইছিল হয়ে গেল তারপর নেলসন ম্যান্ডেলাক জনাইছিল যিজনে নেকি রাষ্ট্রপতি এই নামকেইটা মনত রাখবা পরীক্ষা দিয়ার পৰা প্রশ্ন দিয়ে ওয়েন ইট ওয়াজ মাই টার্ন আর যেতিয়া নেকি নেলসন ম্যান্ডেলাক সম্বর্ধনা জনাবলে গৈছিল তেতিয়া সম্বর্ধনার লগতে তেওঁলোকে কি কৰিব লগা হয় যেটো প্লেস কৰিব লগা হয় যেটো মানে প্রতিশ্রুতি লব লগা হয় সেইখিনিও সমান্তরালভাবে তেওঁলোকে প্লেসটো মানি গৈ আছিল আর ম্যান্ডেলা কি কৈছে ওয়েন ইট ওয়াজ মাই টার্ন যেতিয়া নেকি ম্যান্ডেলার পালা আহিল আই প্লেস টু ওবে এন্ড আপহোল্ড দ্য কনস্টিটিউশন এন্ড টু ডিভোট মাই সেলফ টু দ্য ওয়েল বিং অফ দ্য রিপাবলিক এন্ড ইটস পিপল টু দ্য অ্যাসেম্বলড গেস্ট এন্ড দ্য ওয়াচিং ওয়ার্ল্ড আই সেড এতিয়া নেলসন ম্যান্ডেলায় যেটো নেকি জনগণ আছিল বা আন্তঃরাষ্ট্রীয় পর্যায়ে যেবিলাক নেকি অতিথি আছিল গেস্ট আছিল সকলৰ মাজতে আৰু আফ্ৰিকাৰ যিসকল জনসাধাৰণ আছিল তাত লাখ লাখ জনসাধাৰণ আছিল সেইসকলৰ মাজত নেলসন ম্যান্ডেলায় প্ৰতিশ্ৰুতি দিছিল যে মই আফ্ৰিকাৰ সংবিধানখন মানি চলিম আৰু এই জনসাধাৰণৰ হৈ মই কাম কৰি যাম এইখিনি তেওঁ প্ৰতিশ্ৰুতি দিছিল নেক্সট পেৰাগ্ৰাফত কি আছে চাওঁ টুডে অল অফ আছ ডু বাই আৱাৰ প্ৰেজেন্স হিয়াৰ কনফাৰ গ্লৰি এণ্ড হোপ টু দ্য নিউ বৰ্ণ লিবাৰ্টি ইয়াতে কি কৈছে আমি ইয়াতে যিমানে আছো ইয়াতে আমি সকলোৱে কি কৰিব লাগিব আমি সকলোৱে কি কৰিম আফ্ৰিকাক এখন নতুন দিগন্ত দিম আৰু আমি সকলোৱে যাতে ইয়াতে গৌৰৱেৰে কোনো ভয় ভাৱ নোহোৱাকৈ যাতে আমি ইয়াতে মুক্তিভাৱে আমি ইয়াতে জীয়াই থাকিব পাৰোঁ যিহেতু এইখন আজিৰ পৰা এখন নতুন আফ্ৰিকা আউট অফ দ্য এক্সপিৰিয়েঞ্চ অফ এন এক্সট্ৰাঅৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ ডেট লাষ্টেড টু লং মাষ্ট বি বৰ্ণ এ ছচাইটি অফ উইচ অল হিউমেনিটি উইল বি প্ৰাউড আৰু ইমান দিনে যিটো নেকি হিউমেন ডিজাষ্টাৰ যে মানৱৰ যিটো ধ্বংসলীলা চলি আছিল আফ্ৰিকাত এই সকলোবোৰৰ অন্ত পেলাই এতিয়াৰ পৰা আমি এখন এনেকুৱা ৰাষ্ট্ৰ গঢ়িবলৈ গৈ আছো য'ত নেকি সকলোৱে সুখে শান্তিৰে এটা তেওঁলোকৰ স্বাভিমান লৈ পেলাই গৌৰৱবোধেৰে যাতে তেওঁলোকে জীয়াই থাকিব পাৰে নেক্সট পেৰাগ্ৰাফ উই হু ৱেৰ আউটলোজ নট চ' লং এগ' হেভ টুডে বিন গিভেন দ্য ৰেয়াৰ প্ৰিভিলেজ টু বি হোষ্ট টু দ্য নেশ্যনছ অফ দ্য ৱৰ্ল্ড অন আৱাৰ অ'ন চইল ইয়াতে কি কৈছে উই মানে আমি হু ৱেৰ আউটলোজ যে আমাক বঞ্চিত কৰা হৈছিল সেইদিনাখনলৈকে মানে 1994ৰ আগলৈকে বঞ্চিত কৰা হৈছিল কোনে বঞ্চিত কৰিছিল পৃথিৱীৰ আন আন দেশসমূহে বঞ্চিত কৰিছিল বিভিন্ন ধৰণৰ বেপাৰ বাণিজ্যত বেন লগাই থৈ দিছিল মানে আফ্ৰিকাখনক দক্ষিণ আফ্ৰিকাক বহিষ্কাৰ কৰি থোৱা হৈ দিছিল বেন লগাই থৈ দিয়া হৈছিল কিহৰ কাৰণে এই বগাসকলৰ যিটো নেকি দেশ চলোৱাৰ যিটো নীতি আছিল সেই নীতিক বিশ্বৰ আন আন প্ৰান্তৰ দেশবিলাকে সেইটো পচন্দ কৰা নাছিল আৰু সেইকাৰণে তেওঁলোকৰ আফ্ৰিকাৰ লগত সিমান এটা বেপাৰ বাণিজ্য নাছিলে বা আন আন ওচৰ চুবুৰীয়া বা নেইবাৰিং কাণ্ট্ৰিজ হওক বা নেইবাৰিং নেশ্যনছ হওক বা ডাঙৰ ডাঙৰ পৃথিৱীৰ দেশবিলাক হওক সেইসকলৰ লগত কি নাছিল এটা সু সম্পৰ্ক নাছিল আৰু সেইটোৱে আফ্ৰিকা সেইটোৱে ম্যান্ডেলাই কৈছে যে উই হু ৱেৰ আউটলোজ মানে আমাক বহিষ্কাৰ কৰি থোৱা হৈছিল ইমান দিনে হেভ টুডে বিন গিভেন দ্য ৰেয়াৰ প্ৰিভিলেজ টু বি হোষ্ট আৰু আমাক আজি এটা সুবিধা দিয়া হৈছে যে আমি আয়োজক হৈছো হোষ্ট মানে আয়োজক টু দ্য নেশ্যনছ অফ দ্য ৱৰ্ল্ড অন আৱাৰ অ'ন চইল যে আমাৰ আফ্ৰিকাৰ নিজৰ ভূমিত আমি পৃথিৱীৰ সমগ্ৰ পৃথিৱীৰে বৰিষ্ঠ যিবিলাক নেকি গেষ্ট আছিল নেতা আছিল তেওঁলোকক আমি মাতি পেলাই আজি এটা এনেকুৱা ধৰণৰ অনুষ্ঠান ইয়াতে পাতিবলৈ সক্ষম হৈছো উই থেংক অল অফ আৰ ডিষ্টিংগুইছড ইণ্টাৰনেশ্যনেল গেষ্ট ফৰ হেভিং কাম টু টেক পজেশ্যন উইথ দ্য পিপল অফ আৰ কাণ্ট্ৰি অফ ৱাট ইজ আফটাৰ অল এ কমন ভিক্টৰি ফৰ জাষ্টিছ ফৰ পিছ ফৰ হিউমেন ডিগনিটি তো আফটাৰ অল মানে অৱশেষত ম্যান্ডেলাই কি কৰিব বিচাৰিছে যে সকলোকে ধন্যবাদ দিব বিচাৰিছে যে পৃথিৱীৰ ইমান মান্য গণ্য ডিষ্টিংগুইছড আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যিবিলাক অতিথি আহিছিল বা নিমন্ত্ৰণ জনোৱা হৈছিল আৰু নিমন্ত্ৰণ ৰক্ষা কৰি পেলাই আহিছিল ফৰ হেভিং কাম টু টেক পজেশ্যন যে সেই অনুষ্ঠানটোত ভাগ ল'বলৈ আহিছিল আৰু তাৰ লগতে ম্যান্ডেলায়ো ধন্যবাদ দিব বিচাৰিছে তেওঁৰ নিজৰ দেশখনৰ জনসাধাৰণক যে নেলসন ম্যান্ডেলাক এজন ৰাষ্ট্ৰপতি হিচাপে এজন নেতা হিচাপে এজন তেওঁলোকৰ নিজৰ ব্যক্তি হিচাপে
নিজের মানুষ হিসাবে যে জয়লাভ করি মানে জয়লাভ করাই পেলায় ইয়াত যে এনেকা ধরনের একটা পজিশন দিছে সেই লৈ পেলায় ধন্যবাদ দিছে। আফটার অল এ কমন ভিক্টরি ফর জাস্টিস যে আৰু যিয়ে কি নহওক মান্ডেলা কব খুজিছে যে এইটো এটা কিহৰ জয়, ন্যায়ৰ জয়, শান্তিৰ জয় আৰু মানুহে যাতে মর্যাদা সম্পন্নভাৱে থাকিব পাৰে, জীয়াই থাকিব পাৰে, মানৱতাৰ জয় বুলি কৈছে। এইটো মানৱতাৰ জয় বুলি কৈছে যে নেলসন মান্ডেলাৰ অকল জয় নহয়, এইটো এটা মানৱতাৰ জয় বুলি কৈছে। নেক্সট প্যারাগ্রাফ, উই হ্যাভ এট লাস্ট এচিভড আৱাৰ পলিটিকাল ইমানসিপেশন, যে ইমান দিনে ৰাজনৈতিকভাৱে এই কলা মানুহৰ ওপৰত, মানে কলা মানে মই বুজাব খুজিছো যে যিবিলাক নেকি লোৱাৰ কাষ্টৰ মানুহ আছে, এই লোৱাৰ কাষ্টৰ মানুহবিলাকৰ ওপৰত যিটো নেকি অত্যাচাৰ কৰিছিল, কমচে কম সেইখিনি লৈ পেলাই আজিৰ পৰা আমি কি হলো, আজিৰ পৰা আমি নিৰাপদে থাকিব পাৰিলো। উই হেভ এট লাষ্ট এচিভড আৱাৰ পলিটিকেল ইমানসিপেশন বুলি কৈছে যে ৰাজনৈতিক যিটো নেকি স্বাধীনতা সেইখিনিও আমি আজিৰ পৰাই পালো। সাধাৰণতে আমাৰ ভাৰতবৰ্ষত এনেকুৱা কিছু পৰিমাণে উত্তৰ প্ৰদেশ, বিহাৰ এই ৰাজ্যবিলাকত এনেকুৱা ধৰণৰ ৰাজনৈতিক কিছুমান দেখা পোৱা যায় য'ত নেকি জাতি ধৰ্ম কাষ্ট লৈ পেলাই য'ত নেকি ৰাজনীতি চলি থকা দেখা যায়। যেনেকে উত্তৰ প্ৰদেশ বা বিহাৰত অ বি চিৰ কেণ্ডিডেট বেলেগ থাকে, দলিত বুলি থাকে, হায়াৰ ক্লাষ্টৰ বেলেগ, লোৱাৰ ক্লাষ্টৰ বেলেগ, মানে বিভিন্ন শ্ৰেণীৰ তেওঁলোকে জাতিৰ কাৰ্ড লৈ পেলাই ভোটবিলাক খেলা হয়। কিন্তু আমাৰ অসমত বৰ্তমানলৈকে এইখিনিৰ পৰা আমি হয়তো মানে স্বাভিমানে জীয়াই থাকিব পাৰিছো যে আমাৰ অসমত ৰাজনীতিত এনেকুৱা ধৰণৰ ঘটনাবিলাক দেখা পোৱা নাই আমি আজিলৈকে। তো ঠিক এনেকুৱা ধৰণৰ ৰাজনীতিবিলাক আফ্ৰিকাত আগতে হৈছিল, কিন্তু এতিয়া আৰু নেলসন মান্ডেলা অহাৰ পিছত মান্ডেলাই ৰাইজক বিশ্বস্ত কৰিব বিচাৰিছে যে আজিৰ পৰা আৰু এনেকুৱা ধৰণৰ কোনো ধৰণৰ ৰাজনৈতিক কাৰ্যকলাপ মান্ডেলা চৰকাৰে নকৰে। উই প্লেজ আৱাৰ চেলভছ টু লিবাৰেট অল আৱাৰ পিপল ফ্ৰম দ্য কণ্টিনিউইং বণ্ডেজ অফ পভাৰ্টি, ডিপ্ৰাইভেশ্যন, ছাফাৰিং, জেণ্ডাৰ এণ্ড আদাৰ ডিছক্ৰিমিনেশ্যন, যে যিবিলাক নেকি সাধাৰণ জনতাৰ ওপৰত অত্যাচাৰ হৈছিল বা যিখিনি নেকি মানুহবিলাকে দৰিদ্ৰতা আছিলে, বঞ্চিত হৈ আছিলে, বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈছিলে, তাত জেণ্ডাৰ লৈ পেলাইও ডিছক্ৰিমিনেশ্যন, জেণ্ডাৰ ডিছক্ৰিমিনেশ্যন মানে কি যে পুৰুষসকলক যিকোনো কামত অগ্ৰাধিকাৰ দিয়া, মহিলাসকলক বঞ্চিত কৰা, তেনেকুৱা ধৰণৰ হৈছিলে, এণ্ড আদাৰ ডিছক্ৰিমিনেশ্যন, যে আৰু বহু ধৰণৰ মানৱীয় তাত কি চলিছিল, অত্যাচাৰ চলিছিল। নেভাৰ নেভাৰ এণ্ড নেভাৰ এগেইন শ্বেল ইট বি ডেট দিছ বিউটিফুল লেণ্ড উইল এগেইন এক্সপিৰিয়েঞ্চ দ্য অপাৰেশ্যন অফ ওৱান বাই আনাডাৰ। আৰু মান্ডেলাই জনসাধাৰণক বা ৰাইজক নিশ্চিত কৰিবলৈ সেই ভাষণটো দিছিলে যে আজিৰ পৰা আৰু কেতিয়াও এনেকুৱা হবলৈ নিদিয়ে যে আফ্ৰিকাৰ এই সুন্দৰ ভূমিত আৰু যাতে আগৰ নিচিনাকে আৰু কেতিয়াও এনেকুৱা ধৰণৰ অত্যাচাৰবিলাক নাহে, বা দমন নীতি যিটো আছিল সেই দমন নীতি আজিৰ পৰা আৰু কেতিয়াও নাহে। দ্য চান শ্বেল নেভাৰ ছেট অন চ' গ্লৰিয়াছ এ হিউমেন এচিভমেণ্ট। আৰু মান্ডেলাই এইটোও কৈ পেলাই বিশ্বস্ত কৰিব বিচাৰিছে নাগৰিকক যে আফ্ৰিকাৰ ভূমিত আৰু কেতিয়াও সূৰ্য অস্ত নাযায় বুলি কৈছে। দ্য চান শ্বেল নেভাৰ ছেট, মানে সূৰ্য সদায় উদয় হৈ থাকিব আফ্ৰিকাৰ ভূমিত। লেট ফ্ৰীডম ৰেইন, গড ব্লেছ আফ্ৰিকা। আৰু অৱশেষত কৈছিল যে লেট ফ্ৰীডম ৰেইন, যে স্বাধীনতাই ৰাজত্ব কৰক আৰু আফ্ৰিকালৈ গড ব্লেছ আফ্ৰিকা বুলি কৈছে, যে ভগৱানে আফ্ৰিকাক ভালে ৰাখক বুলি কৈছে। তো আশা কৰিছো এইখিনি বুজি পাইছা। ইয়াত কেইটামান প্ৰশ্ন আছে, চাই লওঁ। এক নম্বৰ প্ৰশ্ন, ৱেৰ ডিড দ্য চেৰেমনিজ টুক প্লেচ, সেই অনুষ্ঠানটো ক'ত হৈছিল, এম্পি থিয়েটাৰ বিল্ডিঙত হৈছিল। কেন ইউ নেম এনি পাব্লিক বিল্ডিংছ ইন ইণ্ডিয়া ডেট আৰ মেড অফ চেণ্ড ষ্টোনছ, যে তোমালোকে ভাৰতবৰ্ষ চেণ্ড ষ্টোন মানে কি বালিজাতীয় শিলেৰে বনোৱা, যে ভাৰতবৰ্ষত আমি এনেকুৱা কোনো বিল্ডিঙৰ কথা ক'ব পাৰোঁ নেকি যেতিয়া নেকি এই যিবিলাক নেকি বালিজাতীয় শিলেৰে বনোৱা বা বালাহী বালিজাতীয় শিলেৰে বনোৱা হৈছে। নিশ্চয়কৈ লালকিল্লা, ভাৰতবৰ্ষৰ যিটো লালকিল্লা সেইটো এনেকুৱা ধৰণে নিৰ্মিত হৈছে। কেন ইউ ছে হাউ 10 মে ইজ এন অটম ডে ইন চাউথ আফ্ৰিকা, এইটো ক'ব পাৰিম নেকি, একচুৱেলি এই 10 মে তাৰিখটো আমাৰ ইয়াতে, আমি ইয়াতে বসন্তকালে হৈ থাকে, কিন্তু আফ্ৰিকাত এইটো যিহেতু এইটো ছিজনেল চেঞ্জ হয়, যে ঋতুৰ এটা পৰিৱৰ্তন হয় আৰু সেইকাৰণে আফ্ৰিকাত এই ছিজনটো কি হয়, এটা শৰৎকাল হয়। তিনি নম্বৰ কুৱেশ্যন, এট দ্য বিগিনিং অফ হিজ স্পিচ মান্ডেলা মেনশ্যনছ এন এক্সট্ৰাঅৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ, হোৱাট ডাজ হি মিন বাই দিছ, হোৱাট ইজ দ্য গ্লৰিয়াছ হিউমেন এচিভমেণ্ট হি স্পিক্স অফ এট দ্য এণ্ড, যে মান্ডেলাৰ ভাষণৰ আৰম্ভণিতে উল্লেখ কৰিছিল যে মানুহৰ যি ধ্বংস, হিউমেন ডিজাষ্টাৰ, মানুহৰ ধ্বংসলীলা বুলি কৈছে, কিন্তু কিহৰ ধ্বংসলীলা হৈছে, মানুহৰ নিজৰ অধিকাৰ খৰ্ব কৰিব লগা হৈছে, নিজৰ প্ৰাপ্যখিনি বিচাৰি পোৱা নাছিল, জাতি ধৰ্মৰ জাত পাত আছিল, এইবিলাক লৈ পেলাই মান্ডেলাই হিউমেন ডিজাষ্টাৰ বুলি কৈছিল। চাৰি নম্বৰ প্ৰশ্ন, হোৱাট ডাজ মান্ডেলা থেংক দ্য ইণ্টাৰনেশ্যনেল লিডাৰ্ছ ফৰ, যে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যিবিলাক নেকি নেতাই উপস্থিত আছিল তেওঁসকলক মান্ডেলাই কিয় ধন্যবাদ দিব বিচাৰিছিল, কাৰণ সেই আফ্ৰিকাৰ ভূমিত ইমান ডাঙৰ এটা অনুষ্ঠান পাতিছিল আৰু এই যিমান নেকি পৃথিৱীত অতিথি আছিল, গেষ্টসকলক তেওঁলোকক নিমন্ত্ৰণ দিছিল আৰু নিমন্ত্ৰণ পাই পেলাই যে আহিছিল বা আহিব বিচাৰিছিল, আগ্ৰহ দেখাইছিল, তাৰ বাবে ধন্যবাদ দিব বিচাৰিছিল। পাঁচ নম্বৰ কুৱেশ্যন, হোৱাট আইডিয়াজ ডাজ হি ছেট আউট ফৰ দ্য ফিউচাৰ অফ চাউথ আফ্ৰিকা, যে দক্ষিণ আফ্ৰিকাৰ ভৱিষ্যতৰ বাবে নেলসন মান্ডেলাই কি আইডিয়া দিব বিচাৰিছিল,
কি আইডিয়া দিব বিচাৰিছে যে মানুহখিনি কি কৰিব বিচাৰিছে এটা গণতান্ত্ৰিক অধিকাৰ দিব বিচাৰিছে যে আজিৰ পৰা আৰু দক্ষিণ আফ্ৰিকাৰ জনসাধাৰণে কেতিয়াও কি হ'ব নোৱাৰে তেনেকুৱা ধৰণৰ ভুক্তভোগী হৈ থাকিবলৈ নোৱাৰে আৰু কোনেও মানুহখিনিক দমন কৰিব নোৱাৰে সকলো মানুহে স্বাধীনভাৱে সেই দেশখনত বাস কৰিব পাৰিব তো ধন্যবাদ আজিলৈ এই পাৰ্টটোত ইমানখিনি আছিলে সেই আগতে কোৱা নিচিনাকৈ যদি কিবা বুজি পোৱা নাই কমেণ্টত সুধিব পাৰা মোক এই পাৰ্টখিনি মই পুনৰবাৰ বুজাই দিম আৰু নেক্সট পাৰ্টৰ ভিডিঅ'ৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা যাতে আগন্তুক দিনত তেনেকুৱা ভিডিঅ' তোমালোকে আকৌ পাই থাকিবা চেনেলটো ভাল লাগিলে লাইক এটা কৰিবা ধন্যবাদ।